মনিষ মনিষাই গাড়ি ললে আজি কেদিনমানৰ পৰা ভাইৰেল হৈ আছে আলু বিকি পেলাই গাড়ি ললে নহয় জানো এটা চা মানুহ কি কাৰণত জ্বলিছে আৰু এটা কথা মনিষ মনিষাক গাড়ীখন কোনে দিলে মনিষ মনিষাক গাড়ীখনটো আমিয়ে দিছোঁ নহয় জানো কাৰণ মনিষ মনিষাক যিখিনিয়ে সমালোচনা কৰিছে বেয়া বেয়া কথা কৈ কমেণ্ট দিছে তেওঁলোকে ক'ব পাৰিব নেকি যে মনিষ মনিষাহঁতৰ ভিডিঅ' চোৱা নাই যে মনিষ মনিষাহঁতৰ দোকানৰ ওচৰত যোৱা নাই মানুহ সমাগম কৰা নাই ক'ব পাৰিব নেকি তেওঁ ক'ব নোৱাৰে হয় নহয় কাৰণ মানে নাজানা নকৰা মানুহ এটাৰ কথা কোনেও বেয়াকৈ কমেণ্ট কৰিব নোৱাৰে গতিকে আমি তেওঁলোকৰ ইউটিউব আছে ফেচবুক আছে আমি এইটো তেওঁলোকৰ ভিডিঅ' চাই চাই পেলাই আগবঢ়াই দিছোঁ নহয় জানো ভাল লাগিছে অসমৰ যুৱক যুৱতী এনেকৈ আগবাঢ়ি আহিছে হয়নে নহয় আৰু এটা কথা আপোনালোকে এইটো কথা জানেনে যেতিয়া আমাৰ অসম চৰকাৰে কৈছে যে অসমৰ সকলোৱে চব কাম কৰিব লাগে তেতিয়া তেওঁলোকে তাৰ আগৰ পৰাই দোকানখন দিছিলে যেতিয়াৰ পৰাই এই কথাটো ওলাল তেতিয়াৰ পৰাই মানে বহুতকেইটা নিউজৰ চেনেল বা বহুত মানে ডাঙৰ ডাঙৰ হেৰি মানে মানুহে তেওঁলোকক মানে কি হ'ল ভিডিঅ' দেখাই দেখাই তেওঁলোকক ভাইৰেল কৰি দিলে নহয় জানো ঠিকে আছে বহুত বেছি ভাল লাগিছে কাৰণ আৰু এটা কথা আৰু তেওঁলোকে যে দোকানত থকা মুহূৰ্তত কি কৰিছে আপোনালোকে জানেনে তেওঁলোকে খানা বনায়ো আছে ধুনীয়াকৈ ইটোৰ পিছত সিটো সুধিছে আপোনালোকৰ লাভ ষ্টৰি কিমান দিনৰ কিমান কি সকলোখিনি কিন্তু উত্তৰ কিন্তু দি গৈছে মনিষ মনিষাই ধুনীয়াকৈ উত্তৰ দি গৈছে নহয় জানো চ' তেওঁলোকে নিজেও কষ্ট কৰিছে আৰু ৰাইজৰো মৰম পাইছে চ' আগবাঢ়ি গৈছে এইটো ভালহে কথা হয়নে নহয় ওপৰ উঠায়ো দিব আৰু বেয়া বেয়া কথা ক'ব আৰু এনেকুৱা এইটো কেনেকুৱা কথা আৰু এটা কথা মনিষ মনিষাহঁত আগবাঢ়িছে ভাল লাগিছে কিন্তু এনেকুৱা ফুটপাথত দোকান দিয়া বহুত বৃদ্ধ মানুহো বহুত আছে আৰু তেওঁলোককো যদি তেনেকৈ নিউজ চেনেলৰ পৰা আদি কৰি তেওঁলোককো যদি ডাঙৰ ডাঙৰ মানুহখিনিয়ে তেওঁলোকৰ তাত ভিডিঅ'বোৰ কৰি পেলাই যদি আগবঢ়াই দিলেহেঁতেন সঁচাকৈ তেওঁলোকো আমাৰ বহুত বেছি ভাল লাগিলে হয় নহয় জানো কওকচোন গতিকে মানে আজি এইটো সঁচা কথা আজি মনিষ মনিষাহঁত মানে কি ধুনীয়া হোৱাৰ কাৰণে তেওঁলোকৰ তাত বহুত মানুহ যায় আৰু অতি সোনকালতে ভাইৰেল হৈ গ'ল নহয় জানো তাৰমানে আজিৰ যুগত ধুনীয়া হ'লেহে কাম ধুনীয়া নহ'লেতো কাম নাই তেনেকুৱা দৰে হৈ গৈছে বাৰু যি নহওক তেওঁলোকে মানে কি হ'ল আমাৰ মানে কি হ'ল তেওঁলোকে পঢ়া শুনা থাকিও তেওঁলোকে চাকৰিটো গুৰুত্ব দিয়া নাই নহয় জানো তেওঁলোকে এতিয়া নিজাববীয়াকৈ তেওঁলোকে তেনেকৈ দোকান দিলে আৰু এতিয়া মেনেজাৰ ৰাখিছে হয়নে নহয় আৰু গতিকে মানুহবিলাকো এনেকুৱা হৈ গৈছে যেতিয়া মানে কি হ'ল নিউজটো যিকোনো বস্তু ভাইৰেল হৈ যায় এতিয়া মানুহে বেয়া বেয়া কমেণ্ট কৰিবলৈ বেয়া হেৰি কৰিবলৈ আৰম্ভ কৰে আৰু এটা কথা এটা চাম মানুহ তাৰমানে সেইকাৰণেই আছে তেওঁলোকেতো নিজে কেমেৰাৰ আগত কথা ক'ব নোৱাৰে অকল বেয়া বেয়া তেওঁলোকে অকল লিখিব পাৰে ধুনীয়াকৈ লিখিব পাৰে বেয়া বেয়া কথা কৈ কৈ লিখিব পাৰে এইবিলাক পৰিহাৰ কৰিব লাগে ভালটো আঁকোৱালি ল'ব লাগে ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানে মনিষ মনিষাহঁতৰ দৰে যাতে আৰু বহুতক আগবঢ়াই দিয়ে আৰু মানে নিউজ কৰি কৰি তেওঁলোকো যাতে বেলেগখিনি মানুহো যাতে তেনেকৈ আগবাঢ়ি যায় মই সেইটোৱে বিচাৰোঁ ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানে বাই জয় হওক।